আকৌ চৰ্চাত ৰাখি সাবন্ত, কিয়নো ৰাখি সাবন্তে আকৌ বিয়া পাতিছে। ইতিমধ্যে বাতৰিটো আপুনি পাইছে যে প্ৰেমিক আদিল খানৰ সৈতে ৰাখি সাবন্ত বিবাহ পাশত আবদ্ধ হ'ল আৰু কুৰাণৰ কলিমা পঢ়ি এইদৰে ৰাখি সাবন্তে আকোৱালি ল'লে ইছলামক। ৰাখি সাবন্ত হৈ পৰিল ফাতেমা। পিছে ৰাখি সাবন্তৰ ধৰ্ম পৰিৱৰ্তনক লৈ দেশত এতিয়া বিতৰ্ক আৰম্ভ হৈছে। ৰাখি সাবন্তৰ এই বিবাহক এবাৰ লাভ জিহাদ আখ্যা দিছে হিন্দু মহাসভাই। এগৰাকী হৈছে হিন্দু মহাসভাৰ নেতা, নাম স্বামী চক্ৰপাণী। এটা ভিডিঅ'ৰ জৰিয়তে স্বামী চক্ৰপাণীয়ে কৈয়ে পেলালে লাভ জেহাদৰ বলি হৈছে ৰাখি সাবন্ত। জেহাদীয়ে যাতে ৰাখি সাবন্তক ক্ষতি কৰিব নোৱাৰে তাৰ বাবে তেওঁ হেনো ভগৱানৰ ওচৰতো প্ৰাৰ্থনা কৰিছে। আজ ফিল্ম অভিনেত্ৰী ৰাখি সাবন্ত কা এক হমনে ভিডিঅ' আৰু ফটো কিছিনে দিখাযা আৰু উচমে জিছ প্ৰকাৰে এক মৌলানা উনকো কলমা পঢ়ৱা কৰকে ইছলামিক তৰিকে সে বিবাহ কৰা ৰহা হে কাদিল নাম কে মুছলিম যুৱক সে ऐसे देखने के बाद निश्चित रूप से हम परमात्मा से प्रार्थना करते हैं कि इस हिंदू बेटी को परमात्मा रक्षा करे, क्योंकि हमें ऐसा प्रतीत होता है कि फिल्म अभिनेत्री राखी सावंत भी लव जिहाद की शिकार हो गई। चाहे वो किसी भी तरीके से बरगला के, फुसला के, अलग सपना दिखा करके, निश्चित रूप से जब उस दलदल में चली गई, जिहादी उसके साथ कोई बुरा बर्ताव न करे, उनको सम्मान दे, हम इसी मंगल कामना हम करेंगे और निश्चित रूप से परमात्मा उसकी रक्षा करें उस हिंदू बेटी की, क्योंकि हमने बहुत हिंदू बेटियों को खोया है, बहनों को खोया है। जिस प्रकार से जिहादियों ने पहले प्रेम से उसको फंसा करके और उसके साथ धर्मांतरण कराया और सोच करके दिल दहल जाता है, तो ये सब चीज़ें न हो। मैं पुनः एक बार परमात्मा से प्रार्थना करूँगा कि हे परमात्मा, নিশ্চিত ৰূপে উচ হিন্দু বেটি কি ৰক্ষা কৰনা। সেয়া লাগিলে যিয়েই নহওক কিয় সদায় চৰ্চাত থাকে ৰাখি সাবন্ত। কেতিয়াবা যদি বিগ বছৰ বাবে চৰ্চা, আন কেতিয়াবা আকৌ বিয়া পাতি চৰ্চা। আৰু এইবাৰ আদিল খানৰ সৈতে বিয়া পাতি ৰাখি সাবন্ত হৈ পৰিল ফাতেমা। অৱশ্যে ৰাখি সাবন্তৰ এয়া আন কোনো নাটক নেকি, ইয়াক লৈ বহুতৰ মাজত প্ৰশ্ন আছে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।